নিজৰ পৰাজয় মানি ল'ব পৰা নাই কংগ্ৰেছে। জিকি জিকি হাৰি যোৱা সমষ্টিটোৰ পোষ্ট মৰ্টেম কৰিব দলটোৱে। কৰিমগঞ্জত কেনেকৈ হাৰিল কংগ্ৰেছ, কাৰ ভুলত কংগ্ৰেছে হেৰুৱালে কৰিমগঞ্জ? হাফিজ ৰশিদ চৌধুৰীৰ পৰাজয়ৰ আঁৰত ৰিগিং নে আন কিবা? এই সকলো প্ৰশ্নৰ উত্তৰ বিচাৰিবলৈ সাজু অসম প্ৰদেশ কংগ্ৰেছ। কংগ্ৰেছৰ বাবে বৰপেটা, শোণিতপুৰ কিম্বা কোকৰাঝাৰৰ তুলনাত বহু পৃথক কৰিমগঞ্জ লোকসভা সমষ্টিৰ ফলাফল, য'ত মাত্ৰ 18,360 ভোটত বিজেপি প্ৰাৰ্থী কৃপানাথ মাল্লাৰ হাতত পৰাস্ত হৈছিল কংগ্ৰেছৰ হাফিজ ৰশিদ চৌধুৰী। কেৱল ৰিগিঙৰ বলত কৃপানাথ মাল্লাই কৰিমগঞ্জ দখল কৰাৰ অভিযোগ কংগ্ৰেছ প্ৰাৰ্থীগৰাকীৰ। কৰিমগঞ্জ লোকসভা সমষ্টিত ভোটগ্ৰহণতকৈ ভোট গণনাৰ সংখ্যা বেছি হোৱাৰ গুৰুতৰ অভিযোগত ইতিমধ্যে আদালতৰ দ্বাৰস্থ হৈছে কংগ্ৰেছ প্ৰাৰ্থী হাফিজ ৰশিদ চৌধুৰী। কৰিমগঞ্জ জিলা প্ৰশাসন আৰু নিৰ্বাচনী বিষয়াৰ বিৰুদ্ধে তৰা গোচৰ বিচাৰাধীন হৈ থকাৰ মাজতে দলীয় স্তৰত পোষ্ট মৰ্টেমৰ বাবে সাজু হৈছে অসম প্ৰদেশ কংগ্ৰেছ। কংগ্ৰেছৰ তত্বাৱধায়ক জিতেন্দ্ৰ সিঙৰ তত্বাৱধানত কৰিমগঞ্জ লোকসভা সমষ্টিৰ ফলাফলৰ পোষ্ট মৰ্টেম কৰিব জাকিৰ হুছেইন ছিগদাৰ আৰু ৰাতুল পাটোৱাৰীয়ে। সমষ্টিটোৰ পোষ্ট মৰ্টেমৰ দায়িত্ব অৰ্পণ কৰা এই নেতা দুগৰাকীয়ে 10 আগষ্টত ৰাওনা হ'ব কৰিমগঞ্জলৈ, য'ত দলীয় বুথ, মণ্ডল তথা জিলা কমিটিৰ পৰা সংগ্ৰহ কৰিব তথ্য। কৰিমগঞ্জৰ লোকসভাত জিকিব লগা ছিট আমি কিয় হাৰিলোঁ, সেই কাৰণসমূহ উলিয়াবলৈ মোৰ লগতে ৰাতুল পাটোৱাৰী ডাঙৰীয়াক দায়িত্ব দিছে আৰু আমাক 2 সপ্তাহ সময় দিছে। 2 সপ্তাহৰ ভিতৰত আমি কাৰণসমূহ জনাব লাগিব। বুথ কমিটিৰ পৰা আৰম্ভ কৰি মণ্ডল কমিটি, ব্লক কমিটি, জিলা কমিটি আৰু নিৰ্বাচনৰ আমাৰ দলীয় যি প্ৰাৰ্থী আৰু নিৰ্বাচনৰ সময়খিনিত দিনে ৰাতিয়ে কষ্ট কৰা কৰ্মীসকলক লগ পাম আৰু গোটেই কথাবিলাক বিশ্লেষণ কৰি আমি ৰিপৰ্ট দাখিল কৰিম। লোকসভা নিৰ্বাচনৰ ফলাফল ওলোৱাৰ 3 মাহৰ পিছত পুনৰবাৰ কৰিমগঞ্জৰ পোষ্ট মৰ্টেম কৰিবলৈ সাজু কংগ্ৰেছ নেতৃত্ব। বিধায়ক জাকিৰ হুছেইন ছিগদাৰ আৰু জিলা সভাপতি ৰাতুল পাটোৱাৰীৰ পোষ্ট মৰ্টেমত ওলাব লগা তথ্য লৈ বাট চাইছে প্ৰাৰ্থী হাফিজ ৰশিদ চৌধুৰীৰ লগতে দলীয় নেতৃত্বই। বলেন ভট্টাচাৰ্যৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।